যে এইখিনি মানুহ যাৰ যি অঞ্চলত বাতৰিত ওলাইছে সেইখিনি মানুহ বহুত বছৰৰ পৰা তাতে আছে। আজি তেওঁলোকক আজি কোভিডৰ সময়ত যিদৰে অত্যাচাৰ কৰিছে কিন্তু মই ভাবোঁ অমানৱীয়। আজি বৰ্তমানৰ বিজেপি চৰকাৰ তেওঁলোকে কোনো সমাজৰ কোনো বৰ্গৰ দুখীয়া মানুহৰ কাৰণে চিন্তা কৰা নাই। আজি তেওঁলোকৰ প্ৰত্যেক আইন জনবিৰোধী হৈছে। তেওঁলোকে মাত্ৰ আজি খালি নিজৰ ব্যক্তিগত স্বাৰ্থৰ বাবে চিন্তা কৰিছে। তেওঁলোকৰ নিজৰ ব্যক্তিগত সম্পত্তি আৰু বাঢ়ে, তেওঁলোকৰ নিজৰ চেনেল আৰু বাঢ়ি যায়, তেওঁলোকৰ বাগানখিনি আৰু বাঢ়ে, তেওঁলোকৰ আৰু হোটেল কৰিব পাৰে পাৰে, এইটোৱে লয় তেওঁলোকৰ চিন্তা। আজি তেওঁলোকৰ কোনোবা ধনী মানুহৰ হোটেল বা বাগান ভাঙিছে বা উচ্ছেদ কৰিছে নেকি, ধনী মানুহকে দেখা পায়। এই আমাৰ মিচিঙেই হওক, বড়োৱে হওক, সংখ্যালঘুৱেই হওক, তেওঁলোকে সদায় আজি ট্ৰাইবেল আৰু আমাৰ মাইনৰিটি মানুহখিনি আজি তেওঁলোকে অত্যাচাৰ চলাই আছে। আৰু সেইকাৰণে মই ভাবোঁ যে এটা ৰাজনৈতিক দল হিচাপে আমাৰ ওচৰত এটাহে বিকল্প, ৰাজনৈতিক বিকল্প, যে অহা সময়ত এই দলটোক মানে নিৰ্বাচনত খেদিব লাগে। গভৰ্ণমেণ্টে কি কৰিব বিচাৰিছে অসমৰ মানুহে ধৰিব পৰা নাই। আজি আজি এটা নিৰ্দেশ, কালি এটা নিৰ্দেশ, পৰিকে এটা, এতিয়া গুৰুপতিৰ কিবা চিপাজাৰৰ আজি যিটো ঘটনা যিটো হ'ল, আচলতে বস্তুটো হৈছে এনেকুৱা যে আপোনালোকে জানে যে যদি কোনো ইভিকশ্যন কৰিব লগা হয় যদি তেনেহ'লে য'ত মানুহ আছে সিহঁতক বিকল্প এটা ব্যৱস্থা কৰি দিব লাগিব, সিহঁতক মাটিৰ পাত্তাৰ ব্যৱস্থা কৰিব লাগিব। এইটোৱে কল্যাণকামী ৰাষ্ট্ৰৰ মুখ্য উদ্দেশ্য। কোনোবা যদি দখল কৰি থাকে তাৰ ইভিকশ্যন কৰক, কিন্তু তাৰ আগতে অন্ততঃ সিহঁতক থকাৰ ব্যৱস্থাটো কৰি দিয়ক। আৰু নহ'লে যিটো পৰিৱেশ সৃষ্টি কৰিছে, ভয়ানক এটা পৰিৱেশ সৃষ্টি হৈছে অসমৰ। অসমৰ এনেকুৱা দিন আমি কেতিয়াও দেখা নাই। আজি ঘটনা, কালি ঘটনা, পুৰুষে মানুহ মৰিছে। আৰু কল্যাণকামী ৰাষ্ট্ৰৰ মুখ্য উদ্দেশ্যটো কি? উদ্দেশ্য হৈছে কি, মানুহৰ আমি কেনেকৈ ভাল কৰিব পাৰোঁ, মানুহৰ কেনেকৈ উপকাৰ কৰিব পাৰোঁ। এখন গভৰ্ণমেণ্টেতো মুঠেই মানুহৰ উপকাৰ কৰিব পৰা নাই। আপোনালোকে কি ব্যৱস্থা ল'ব লাগে, ব্যৱস্থা লওক, কিন্তু লগতে এইখিনি ব্যৱস্থা কৰক, সিহঁতক থকাৰ ব্যৱস্থা কৰক, সিহঁতক পাত্তাৰ ব্যৱস্থা কৰি দিয়ক। আৰু মুখ্যমন্ত্ৰী এনেই এটা ঘটনা এটা কৰিবলৈ বিচাৰিছে। আৰু কৰি অসমৰ যিটো যেনে পৰিৱেশটো যদি বিনষ্ট হয়, এইটো কাৰণে তেওঁৰ প্ৰত্যেকটা দিন কিবা নহয় কিবা এটা প্লেন এটা ল'ব তেওঁ।